everyone, welcome back to our channel eShreni. আশা কৰো আপোনালোক সকলো ভালে আছে। আজি আমি স্টার্ট কৰিম নৱম শ্ৰেণীৰ সেকেন্ড চ্যাপ্টাৰ টু ইংলিশৰ The Road Not Taken. So chapter 2 নাম হৈছে The Road Not Taken. এতিয়া আমাৰ বহুত ক্ষেত্ৰত এনেকুৱা হয় ন, আপোনালোকে মেট্ৰিক পাস কৰাৰ পাছত এতিয়া নেক্সট আপোনালোকে এতিয়া ক্লাস 9 আফটাৰ 9 10 পাব। 10 পাস কৰাৰ পাছত আপোনালোকৰ তিনটা ৱে আহিব সিলেক্ট কৰিব কাৰণে যে আপোনালোকে কোনটো ৱেত যাব। সো তিনটা সাবজেক্ট আহিব, আৰ্ট, সায়েন্স আৰু কমাৰ্স। এই তিনটা ভিতৰত আপোনালোকে কোনটো ষ্ট্ৰীম চুজ কৰিব হেতুত আপোনালোকে বহুতে কনফিউজনটো থাকিব পাৰে যে কোনটো চুজ কৰিম কোনটো নকৰিম হেতু সেই হিচাপত, আৰু হয়তো বহুতে অলৰেডি ভাবি থৈছে যে কি চুজ কৰিম কি চুজ নকৰিম। In the same way, আমি লাইফত বহুত ক্ষেত্ৰত বহুত বেলেগ ধৰণত আমি বেলেগ পথ যিকোনো এটা পাথ চুজ কৰিব লগা হয়। আমি যিকোনো এটা ৱে চুজ কৰিব লগা হয়, কোনটোত আমি গ'লে ভাল হ'ব কোনটোত আমি গ'লে বেয়া হ'ব। আমি সদায় যিকোনো এটা বস্তুৰ প্ৰবেবিলিটি সদায় দুটা থাকে, হয়তো ভাল নহলে বেয়া। কেতিয়াবা হয়তো বেছিও থাকিব পাৰে, বাট মোষ্ট অফ দ্য টাইম প্ৰবেবিলিটি সদায় দুটা থাকে, ভাল নহলে বেয়া। আমি ভাল পথটো চুজ কৰিম নে বেয়া পথটো চুজ কৰিম সেইটো আমাৰ নিজৰ কথা। এতিয়া আমাৰ স্কুলতে হওক কলেজতে হওক বা ঘৰৰ ওচৰৰ কোনোবাই হওক, আমাক যদি কোনোবা লগৰে আমাক যদি বেয়া পথত নিবলৈ চেষ্টা কৰে, তাৰ বেয়া পথত নিবলৈ চেষ্টা কৰোঁতে আমি সেই পথটো চুজ কৰোঁ নে নকৰোঁ সেইটো টোটেলি আমাৰ ওপৰত ডিপেণ্ড কৰে। আমি বেলেগৰ ওপৰত ইমান নিৰ্ভৰশীল হৈ যাব নালাগে যে চকুমতি যোনে যেনেকৈ যি কয় সেইটোৱে চুজ কৰিম সেইটো হিচাপত আমি থাকিব নালাগে। যদি আমাক কোনোবাই কিবা এটা কৈছে যে এইটো পথত যোৱা তোমালোক, তেতিয়াহ'লে সেই পথটো ভাল নে বেয়া আমি নিজে চাই চিতি আমি সেইটো পথত যাব লাগে, আগবাঢ়িব লাগে। চ' সেই পথটো চুজ কৰাৰ আগত আমি বহুত ৱাইজলি এক্ট কৰিব লাগে যে আমি কোনটো পথ চুজ কৰিম কোনটো নকৰিম। চ' ইন দ্য ছেইম ৱে আমি যিহেতু এইটো চেপ্টাৰত দুটা ৰাস্তাৰ কথা পঢ়িম, আমি আমাৰ সন্মুখত থকা ৰাস্তাকেইটাৰ কথা পঢ়িম যে কোনটো ৰাস্তাত গ'লে আমাৰ ভাল হ'ব নহ'লে কোনটো ৰাস্তাত গ'লে আমাৰ বেয়া হ'ব। চ' ইয়াৰে ৰোড নট টেকেন চেপ্টাৰটো চেপ্টাৰটোৰ নাম হৈছে The Road Not Taken. So The Road Not Taken chapter is written by Robert Frost. So in every poem, most of the cases poemor khetrot bahut poetor naam to ahe. So it's written by Robert Frost. Eto hoise poetor naam. So first stanza to amar ase je two roads diverge in a yellow wood. So duta rasta ki hoy beleg hoi jay yellow wood. First stanza to amar koise the poet was standing at a junction. Eta দুটা ৰাস্তাৰ সন্মুখত ৰখি আছিলে। যেনেকৈ আমি মেট্ৰিক পাস কৰাৰ পিছত আমি তিনটা ৰাস্তাৰ সন্মুখত ৰখিম যে আমি কোনটো চুজ কৰিম কোনটো ফালে গ'লে ভাল হ'ব। আমি পিছত ফিউচাৰত আমি ডক্টৰ হ'ব বিচাৰোঁ, ইঞ্জিনিয়াৰ হ'ব বিচাৰোঁ, টিচাৰ, প্ৰফেচৰ নে বিজনেছমেন নে CA, আমি কি হ'ব বিচাৰোঁ সেইটো আমাৰ টোটেলি আমাৰ ওপৰত ডিপেণ্ড কৰিব। আৰু সেইখিনি আমি চুজ কৰাৰ আগত আমি এটা পইণ্টত ৰখি থাকিম য'ত আমাৰ ফ্ৰণ্টত তিনটা ৱে থাকিব, আৰু সেই তিনটা ৱে যোনটো আমি ফ্ৰণ্টত ৰখি আছোঁ সেইটো পইণ্ট হ'ব আমাৰ জাংচনৰ পইণ্ট। ইয়াতে যোনটো কৈছে জাংচন বুলি, জাংচনটো হৈছে তিনটা ৱে, ছাপ'জ এইটো তিনটা ৱে আৰু এইখিনি জেগাত আমি ৰখি আছোঁ, এই পৰ্চনটো আমাৰ হয় জাংচন। এই পইণ্টক আমি জাংচন বুলি কওঁ এইটো পইণ্টক। চ' ৱেৰ দ্য ৰোড ফ্ৰগড ইনটু টু মানে ৰোডটো ডিভাইড হৈ যোৱা। ফ্ৰগড মিনিংটো হৈছে ডিভাইড। ফ্ৰগড ইনটু টু চ' ডেট পইণ্টটো এইখিনি পইণ্টত আছে য'ত দুটা ৰাস্তা গৈছে, এইটো এটা ৰাস্তা এইটো এটা ৰাস্তা, এইখিনিত আছে পইণ্টটো। এইখিনি মই অলৰেডি কৈছোঁ এই পইণ্টটো আমি কি বুলি কওঁ, এই পইণ্টটো আমি কওঁ জাংচন বুলি। চ' জাংচনত অলৰেডি পইণ্ট ৰখি আছে, ইয়াতে কি হ'ল পইণ্ট ৰখি আছে আৰু এফালে এটা ৰাস্তা গৈছে এফালে এটা ৰাস্তা গৈছে। It was a forest full of yellow leaves. So এই গোটেই ফৰেষ্টখন কি হ'ল, লিভছৰ কালাৰটো কি আছিলে, yellow leaves.
ইমান ভাল নহয় ড্ৰয়িঙত জাষ্ট so that you all find it little bit interesting পঢ়াৰ টাইমতো এনেও অকল লিখাখিনি থাকিলে বৰ লাগে so যাতে অলপ ইণ্টাৰেষ্টিং পোৱা ইণ্টাৰেষ্টিং কৰিবৰ কাৰণে অকণমান মই ড্ৰয়িং কৰি দিছোঁ just for you all but I'm not that good at drawing so গোটেই কি আছিলে গোটেই হেৰিখিনি তোমাৰ yellow leaves এ ভৰ্তি হৈ আছিলে full of yellow leaves due to the autumn season yellow leaves আমাৰ কেতিয়া হয় autumn seasonত আহে so এই poemটো আমাৰ autumn seasonৰ ওপৰত দিয়া হৈ আছে কি season autumn autumn seasonৰ ওপৰত এই poemটো আমাৰ গোটেখিনি দিয়া হৈ আছে as the poet could not travel both the roads এতিয়া poetজন এজন মানুহ হৈছে এজন মানুহে দুটা ৰাস্তাটো যাব নোৱাৰে যেহেতু এটো দুটা ৰাস্তা আছে এটা হৈছে এটো আৰু এটো হৈছে এটো poet ইয়াতে ৰখি থাকি এটা দুইটা ৰাস্তাটো poet যাব নোৱাৰে so poete যিকোনো এটা road choose কৰিব লাগিব he stood for a long time so poete কি কৰিছিলে বহুত সময় ৰখি আছিল poete বহুত সময় এটা জায়গাতে ৰখি আছিল ৰখি থাকি পেলাই deciding which road to go কোনটো ৰাস্তাত যাব poet to হেতু ভাবিয়ে বহুত সময় কাৰণে এটা জায়গাতে poet ৰখি আছিল he looked down at one road তেওঁ তললে চালে যে এটা roadত suppose এটো roadত চালে he looked down to one road as far as he could where it bent and disappeared in a wild bushes suppose এটো ৰাস্তা গৈ আছে এইখিনিটো এটা টাৰ্নিং লৈ লব poet ইয়াতে ৰখি পেলা কিমান লোকে দেখিব এইখিনিতে যদি এটা জায়গাতে যদি ৰখি চাই থাকে এইখিনি লগে দেখিব এ টাৰ্নিং টু নহয় টাৰ্নিং টু নেদেখে জাস্ট সিধা যিমানখিনি লগে গৈছে সিমানখিনি লগে দেখিব সো সিমানখিনি লকে poetটোৱে চালে আৰু যেতিয়া লকে জোৰ লকে ৰাস্তাটো ডিসএপিয়াৰ হোৱা নাই হেৰাই যোৱা নাই সিমান দূৰলৈকে poete জাস্ট চাই আছে ৰাস্তাটো so poete যিমানখিনি লগে পাৰে সিমানখিনি লগে জাস্ট ৰখি পেলাই চাই আছে আৰু আগলে কি কোত যাব নে না যাব হেখিনি জাস্ট ভাবি আছে তেওঁ নেক্সট আহিলে after viewing both the roads so দুইটা ৰাস্তা যেতিয়া চালে দুইটা ৰাস্তা চোৱাৰ পাছত poete ডিসাইড কৰিব এতিয়া so after viewing both the roads দুইটা ৰাস্তা চোৱাৰ পিছত the poet decided to take the second road suppose এটো এটা road এটো এটা road so দুইটা road চোৱাৰ পিছত suppose এটো road number 1 road number 2 poet দুইটা road চোৱাৰ পিছত decided to take the second road decide কৰিলে যে তে second road to দি যাব because it was grassy and had not been traveled by many so কিয় choose কৰিলে second path to কাৰণ first path to কি আছিল বহুত rotten আছিল আৰু rotten থকা পিছত বহুত পাতছাত পৰি পাতছাত বুনজনখিনি পৰি আছিল এখিনি বহুত ক্ষয় গৈছিল ৰাস্তাটো দেখা গৈছিল যে it was visible that ৰাস্তাটোত মানুহ বেছি গৈছে but in the second road মানুহ কমকে গৈছে বুলি ধৰা পৰিছিল দেখা যোনখিনি পাত পৰি আছিল এখিনি ইমান নাইকা হৈ যোৱা নাই পাত বেছিকে পৰি আছিল সো গ্ৰাসি হৈ আছিল বহুত হেতু কাৰণে poet decided to go on the second path যে কোন বেছি মানুহ যোৱা নাই এটো ৰাস্তাতে had been traveled by many being adventurous poet অলপ adventurous হয় so তেও আৰু কোন adventure কৰিব বিচাৰিছিল যে কিনো আছে গৈ চাও he wanted to travel which had not been worn off যোনটো ৰাস্তা বেয়া হৈ যোৱা নাছিল হেতু ৰাস্তা দি যাবলৈ poete বিচাৰি আছিল after going forward on the road the poet noticed that both the roads had worn in the same manner so প্ৰথমতে ভাবিলে যে ৰাস্তা দুইটা ৰাস্তা সেকেন্ড ৰাস্তাটো কি বুলি ভাবিছিল বহুত গ্ৰাসি বুলি ভাবিছিল আৰু ফাৰ্স্ট roadটো ভাবিছিল যে worn off but যেতিয়া স্টার্ট কৰিলে তেওঁ সেকেন্ড roadটো দি যোৱা স্টার্ট কৰাৰ পাছত after a while যেতিয়া তেওঁ আধা ৰাস্তাত গৈ পালে তেতিয়া তেওঁ দেখিছে যে both the roads were
same দুইটা equal হয় After going forward the road, the poet noticed that both the roads had worn in the same manner. So, দুইটা রাস্তা দি দুইটা বেলেগ বেলেগ মানুহ গৈছে already. কোনোটো রাস্তা দি কোনো মানুহ নুজুৱাকে থাকা নাই. So, তাৰ পাছত এটো আছিলে stanza 2. So, this one was stanza 1 য'ত poet ক'ত ৰখি আছিলে poet This is stanza 1. Stanza 1 ত আমি এটাই মনত ৰাখিম poet junctionত ৰখি আছিলে stanza 1 ৰ poet junctionত ৰখি আছিলে আৰু stanza 2 ত poet কি কৰিছিলে in stanza 2 poet took the second road stanza tot ki korisile poet second road to loisile etu second road to and the reason why kyo loisile etu grassy and had not been traveled by many people so tumaloke moi eta question likhi diu you can note it down etu ahibo pare the which road did the poet choose aru secondly one more thing can come hetu hoise why did the poet choose the second part so first number answer to hobo etu one number answer is etu aru second number answer to hobo etu the poet decided to take the second road because it was grassy and had not been traveled by many people hol tar pasot ase being adventurous he wanted to travel which had not been worn off so kyo choose korisile etu you can add this line also that the poet was very adventurous not being adventurous you have to write the poet was very adventurous the poet was very adventurous and he wanted to travel the path which had not adventurous tar pasot ehini eta likhile hol he wanted to travel which had not been travel the path travel through sorry travel likha bisot travel through the path which had not worn off hol so I think it's clear for you all jodi kiba problem hoy apunaloke mo comment box ot hudile hol I will help you out with the question answers clearly in the comment box so etu asile second paragraph ot asile ki kuntu part choose korisile first thing we learned is second part 2 number part to choose korisile kyo karon besi grassy hoye asile aru hetu ki asile not traveled by many people so poet as the poet is a very adventurous person he wanted to travel which had not been worn off okay after going forward the notice he forward the road the poet noticed that both the roads had worn off in the same manner so the last line is not that much important but the first two line is very important okay এনেকুৱা ধৰণৰ questions বোৰ তোমালকে চাব পাৰা আপোনালকে চাব পাৰে এনেকুৱা ধৰণৰ questions বোৰ আহে বহুত
Okay, so I hope every one of you have understood till now, till here, and একো যাতে অসুবিধা নহয় কিবা যদি অসুবিধা হয় জনালে হল আৰু Okay, this was the second stanza. So once again I am repeating both the stanzas because a point to बहुत important hoy and this is a very important part of the syllabus. So to soa first paragraph to asile kot poet junction at rokhi asile as I have given in this picture kot honmukot duta rasta ase aru ekhini junction at poet rokhi ase rokhi pela decide koribo para nai je kuntu rasta duri jabo aru in this page there is an important question. Etu page to eta important question ase hetu hoise it was a forest full of keneko asile road to ahibo pare like the poet was standing at the junction of two roads. It was a forest full of yellow leaves due to the autumn season. The poem is based on which season? This is very important, autumn season. Okay, and the leaves were yellow and crinkled. So this was the first. Second I have already told you kundu part choose korisile second part to choose korisile aru second part to choose kora karone ki hoisile agot go dekhisile je same asile duita road. So in the stanza 3 we will learn that the poet had noticed both worn off roads that morning. So poet ki korisile notice korisile duita worn off juntu way asile worn off juntu road asile hetu notice korisile next morning on. No leaf had been crushed black as no one had passed from both the roads that morning. So হেডনাহৰ ৰাতিপুৱা উঠি পেলা পয়েটে চাওতে দেখিছিলে যে ৰাস্তা দুইটা সেমে হৈ আছিল কোনো মানুহ এতিয়ালৈকে যোৱা নাই thus both of them were covered with leaves. So next morning উঠি পেলা কি দেখিছিলে দুইটা ৰাস্তা leaves এদি covered হৈ আছিল. The poet decided to go back to the first road some other day although he knew that one way leads to the another and had doubts if he would ever travel on the first road. So poet কি কৰিছিলে যে তেওঁ আধা ৰাস্তা আহি যোৱা পাছত তেওঁ ভাবিছিলে যে মই আকৌ ঘুৰি যাও নেকি ফাৰ্স্ট রোড টুলে কাৰণ দুইটা রোড সেম দুইটা ওয়ে সেমে হয় দুইটাই গ্ৰাসি হৈ আছে হেতু মৰ্নিংত আৰু গ্ৰাসি হৈ থকা লগতে কি হৈছে গুটেখিনি ইটস লাইক ফ্ৰেশ কোনো এটা ৰুটি যোৱা নাই সো তেওঁ ভাবিছে যে মই ঘুৰি যাও ঘুৰি গৈ পেলাই মই আকৌ সেম রোড দি পেলাই মই আকৌ আহো তেওঁ তেনেকে ভাবিলে তেনেকে ভাবি পেলাই তেওঁ আকৌ আগুৱাই পেলাই যাব ললে হেতু ওয়েতে কি কয় ফার্স্ট ওয়েটলৈ ঘুৰি যাব বিচাৰিলে বাট ঘুৰি যোৱাৰ পিছত ঘুৰি যাব বিচাৰা যেতিয়া তেওঁ ঘুৰি যাব বিচাৰিলে তাৰ পাছত তেওঁ ভাবিলে যে after that go back to the first road some other day although he knew that one way leads to another তাৰপাছত তেওঁ ভাবিলে যে মই আকৌ যদি ফার্স্ট রোড তো দিও যদি যাও আকৌ মই ঘুৰি পকি খিনি পামে কাৰণ মই কালি sorry I have already started my way আৰু মই already start কৰা পিছত এতিয়া যেতিয়া মই মিডল পালো মিডলৰ পৰা মই ঘুৰি গলে কালি যদি মই আকৌ আহো then I will again reach the same path মই ঘুৰি পকি আকৌ একেটা জায়গায় পাম বুলি পয়েটে আকৌ ভাবিলে he knew that one way leads to another and had doubts if he would ever travel on the first road. So poet অলপ ডাউট তো আছিল যে তেখেত ফার্স্ট রোড তো আকৌ ঘুৰি আহিব পাৰিব জানো আকৌ ফার্স্ট রোড তো তেওঁ আছিলে নেকি তেওঁ ভাবি আছিল যে ঘুৰি পকি আকৌ হি তেওঁ ফার্স্ট রোড তোতে ঘুৰি আহা নাইতো তেনেকে তেওঁ অলৰেডি ভাবি আছিল সো পয়েমটো আমাক এটোই বুজাব খুজিছে এইখিনি জায়গাত যে আমাৰ কি হয় আমি যোনখিনি পজিশনত আমি বৰ্তমান আছো suppose imagine কৰা যে কৰক যে আপোনালোকে ক্লাস 10 পাস কৰিলে আৰু ক্লাস 10 পাস কৰাৰ পাছত আপোনালোকে suppose arts ললে you have chosen arts choose কৰাৰ পিছত যদি আপুনি অলপ দিন ক্লাস কৰিলে লাইক ফার্স্ট ইয়ার হাফ গুছি গল তাৰ পিছত যদি আপুনি ভাবে যে মই সায়েন্স লয় ভাল আছিল নেকি সায়েন্স লয় ভাল আছিল সায়েন্স টু বেছি ইজি হ'ব নেকি হেতু ভাবি পেলে আপুনি যদি আকৌ ভাবে যে মই ঘুৰি যাও ঘুৰি গৈ আকৌ মই ফ্ৰেশলি স্টার্ট কৰিম আগো স্টার্টৰ পৰা পাৰিব জানো হেতু তো কোনেও নোৱাৰে মানে ইটস নট ইম্পসিবল পাৰে বহুতে বাট
যিমানখিনি নহয় কোপাক কৰোঁতে আপোনালোকৰ কষ্ট হ'ব বা বহুতখিনি দিগদাৰী হ'ব চ' সেইটো হিচাপতে পয়েটেও ভাবিলে যে মই অলৰেডি এটা ৰাস্তাত আহি গ'লোঁ আধালৈকে আহি যোৱাৰ পিছত এতিয়া যদি মই আকৌ ঘূৰি গৈ ছেম ৱে যদি মই আহিব লওঁ তেতিয়াহ'লে পাছত কি হ'ব পয়েটৰ প্ৰব্লেম হ'ব So this was all about the stanza 3. So next stanza কৈছে the poet was not sure about the success of his choice. Poet sure নাছিলে যে তেওঁ succeed কৰিব নাই তেওঁ successor লৈ পেলাই তেওঁ sure নাছিলে He thought he might regret his decision after traveling the second route. So second route to আগবাঢ়ি যোৱাৰ পাছত poet ভাবিছে যে হয়তো তেওঁ regret কৰিবও পাৰে আধা ৰাস্তাত গৈ পেলাই তেওঁ succeed নকৰিবও পাৰে But that doesn't mean না যে আমি কিবা এটা চেষ্টা কৰি আছো কৰি থাকাৰ পিছত আমি ঘপকে এৰি দিম বস্তুটো ঘপকে এৰি পেলাই আমি আকৌ নতুনকে ষ্টাৰ্ট কৰিম যে কথাটো তেনেকুৱা নহয় ন In the second and might tell about it with a sigh আমি হয়তো মই এটো ৰাস্তাত বহুতখিনি আগুৱাই আহিলো আৰু আগুৱাই অহাৰ পিছত যেতিয়া মই আগুৱাই আহি ফাইনালি মই কিবা এটা ডেষ্টিনেশ্যন পাই যাম ডেষ্টিনেশ্যন টু পোৱাৰ পিছত মই বাৰু লাজ পাম নেকি বেলেগৰ আগত ক'বলৈ যে মই এইটো কিয় চুজ কৰিলোঁ লাইক ইন দ্য ছেম ৱে বহুতৰ ক্ষেত্ৰত হয় যে ছায়েন্স ল'বলৈ টান পায় বহুতে আৰ্টছ লৈ লয় আৰ্টছ লৈ পেলাই ভাবে যে ইজিলি মই হয়তো APSC ক্ৰেক কৰি দিম নহ'লে UPSC ক্ৰেক কৰি দিম অৰ আই এম নট জাজিং এনিৱান মই কাকো জাজ কৰা নাই জাষ্ট মই মোৰ পইণ্ট অফ ভিউটো কৈ আছোঁ যে কেতিয়াবা ভাবি লয় যে মই হয়তো APSC UPSC ক্ৰেক কৰি ল'ম দেন আই এম ইন লাইফ চবৰে থাকে আই উইল বি এ চিভিল ছাৰ্ভেণ্ট আৰু নহ'লে বহুতে এনেকৈও ভাবে যে মই প্ৰফেচাৰ হ'ম লেকচাৰাৰ হ'ম কিবা হ'ম আৰ্টছ লৈ পেলাই তেনেকৈ হ'ম বুলি ভাবে বাট আফটাৰ ছাম টাইম যেতিয়া years and years যেতিয়া গৈ থাকে নিজৰ প্ৰিপাৰেশ্যনত যেতিয়া বহুত টাইম লাগি যায় তেতিয়া at some point of time they also think যে মই ছায়েন্স লৈ হ'লে ভাল আছিলে নেকি বা কমাৰ্চ লৈ হ'লে ভাল আছিলে নেকি চ' যোনটো ষ্ট্ৰীমে লোৱা নাযাওক কিয় যিয়ে নকৰা নাযাওক কিয় ফিউচাৰত যদি ইজিলি ছাকচেছ কোনেও নাপায় বাট ইউ হেভ টু ৱৰ্ক হাৰ্ড আৰু যেতিয়া ৱৰ্ক হাৰ্ড কৰাৰ পিছত যেতিয়া ছাকচেছ পোৱা নাযায় তেতিয়া এইখিনি কথা মাইণ্ডত আহে যে most of the time আহে যে মই ইটো লোৱা হ'লে ভাল আছিলে নেকি মই ঘূৰি যাওঁ নেকি এতিয়া আকৌ যদি মই আগৰ পৰা পঢ়িব পাৰিলোহেঁতেন গোটেইখিনি আগতে যেনেকৈ পঢ়িছিলোঁ চ' সেইখিনি কথা মাইণ্ডত most of the time আহে চ' সেইখিনি কথা নাহাকে যাতে আমি ৰাইট ৱেত যাতে আমি ডিচিশ্যনটো ল'ব পাৰোঁ আমি যাতে ৰাইট পাথ চুজ কৰিব পাৰোঁ তাকে আমাক পয়েটটোৱে ইয়াত এই পয়েমটোৰ থ্ৰু দি আমাক বুজাব চেষ্টা কৰিছে কাৰণ উই আৰ ইন দ্য ক্লাছ 9ৰ পাছত আমি 10th যাম 10ৰ আগত যদি 9ত আমি যদি পাথ চুজ কৰাত আমি শিকি যাওঁ যে আমি কোনটো ৱে আমি কোনেও এক্সেক্টলি নাজানো আমাৰ ফিউচাৰ প্ৰেডিক্ট কৰিব যে আমি কি হ'ম কি নহ'ম কি কৰিম কি নকৰিম বাট এটলিষ্ট উই শুড হেভ ছাম আইডিয়া যে আমি কোনটো চুজ কৰিলে আমাৰ কাৰণে ভাল হ'ব পয়েটে এতিয়া ভাবি আছে যে মই ছেকেণ্ডটো চুজ কৰিলোঁ আহি গ'লোঁ ইমানখিনি এতিয়া যদি মই ছাকচিড নকৰোঁ এইটোত মই যদি এইটোত ছাকচেছ লাভ নকৰোঁ যদি মোক বেলেগে হাঁহে আকৌ বহুতৰ ক্ষেত্ৰত এনেকুৱাও হয় মই ডাঙৰ হোৱাৰ কথা কৈ আছোঁ দেই এতিয়া আপোনালোক বহুত সৰু হৈ আছে আপোনালোক যেতিয়া ডাঙৰ হ'ব সেইটো টাইমৰ কথা কৈ আছোঁ পাছত বহুতৰ এনেকুৱা হয় লাইক আই হেভ ছ' মেনি ন'ন পিপল like they go for the coachings okay nowadays it's very common ki coaching hoyto moi neetor coaching lom nohole moi ki koy APSC UPSC coaching lom and okay coaching loi pele moi kiba ta kori lom aru but coaching to lower pasot jetia hetu bostu nohoyge nohole they feel very suppressed aru hetu time ot হিহঁতে ভাবে যে মই এইটো পাথ চুজ কৰি ভুল কৰিলোঁ নেকি বাৰু এতিয়া মই ঘূৰি গ'লে মানুহে মোক হাঁহিব নেকি কিন্তু সেইটো পাথত তেওঁলোকৰ হোৱাও নাই নহৈছেগে কামখিনি সিহঁতে ছাকচিড কৰিব পৰা নাই সেইটো পাথত তেতিয়া তাহাঁতৰ কি হয় প্ৰব্লেম হয় ছাকচিড কৰিব নোৱাৰিলে So the poet was not sure about the success of his choice নিজৰ চইচটো ছাকচেছ হ'ব বুলি poet sure নাছিলে so ভাবিছিলে কি লাষ্ট পাব নেকি তেওঁ আকৌ ঘূৰি গৈ he again talked about the two roads from which he selected one তেওঁ আকৌ ভাবিলে সেই দুটা ৰোডৰ কথা যে যোন দুটা ৰোডৰ ভিতৰত তেওঁ যে সেকেন্ড ৰোডটো যে চুজ কৰিছিলে হেতু কথা তেওঁ আকৌ ভাবিলে যে সেকেন্ড ৰোডটো তেওঁ কিয় চুজ কৰিছিলে two roads from which he selected one was less traveled and the choices made all the differences in his life
আৰু যোনটো চইচ তেওঁ কৰিলে পাঠৰ যে মই সেকেন্ড পাৰ্টটো ল'ম নে ফাৰ্ষ্ট পাৰ্টটো ল'ম সো হি চুজ দ্য সেকেন্ড পাৰ্ট এণ্ড সেই সেকেন্ড পাৰ্টটো চুজ কৰাটো তেওঁ ভাবিছে এইটো মোৰ চবতকৈ ডাঙৰ ভুল হৈ গ'ল নেকি মই লাজ পাম নেকি আৰু সেইটো ভাবি পেলাই তেওঁ এতিয়া কৈছে যে সেই চইচটোৱে মোৰ লাইফত ডিফাৰেঞ্চ আনি দিলে এতিয়া যদি মই সেই চুজ কৰা পাৰ্টটো যদি মই ৱাইজলি কৰি পেলাই মই নিজকে জানিব লাগিব সাপোজ মই মোৰ নিজৰ এক্সাম্পল দিছোঁ মই এতিয়া আপোনালোকক পঢ়াই আছোঁ মই এজ আ টিচাৰ বিং আ টিচাৰ আই এম টিচিং ইউ অল বাট যদি আজি মই মোৰ মন আছে টিচাৰ হ'বলৈ বা প্ৰফেচাৰ হ'বলৈ ইয়া লেকচাৰাৰ হ'ল সাপোজ কৈ আছোঁ মই মোৰ মন আছে তেনেকৈ আৰু যদি মই গৈ পেলাই চিভিল ছাৰ্ভিচত লাগি থাকোঁ যে মই APSC ক্ৰেক কৰিম মই IAS হ'ম মই CS হ'ম মই যদি তেনেকৈ লাগি থাকোঁ এট ছাম পইণ্ট অফ টাইম মই হয়তো নোৱাৰিবও পাৰোঁ মই মোৰ নিজৰ প্ৰেক্টিকেল লাইফৰ মই এক্সাম্পল দি থকা নাই আই এম জাষ্ট টেলিং ইউ অফ নৰ্মেল থিং যে হ'বও পাৰে তেনেকুৱা ইমেজিনেৰী লাইফ এটা কথা কৈ আছোঁ মই যে তেনেকুৱা হ'ব পাৰে বাট যদি মই ৱাইজলি চুজ কৰি যাওঁ মই ছাপ'জ টিচাৰ হ'ম বুলি ভাবিছোঁ মই BEd কৰিম টিচাৰ হ'ম বুলি যদি মই ভাবি লৈছোঁ BEd কৰি পেলাই মই MAd কৰিম যদি মোৰ লেকচাৰাৰ প্ৰফেচাৰ হ'বলৈ নেট দিম স্লেট দিম তেনেকৈ মই চ' অন এণ্ড অন মই তেনেকৈ কৰি যাম বাট মই জানো সেইটো কৰিবলৈ গৈ মই কোচিং ল'মগৈ চ' দুটা পাঠততো যাব নোৱাৰিম মানুহ এতিয়া মই য'ত ৰখি আছোঁ মোৰ পৰা দুটা ৰাস্তা চাপ'জ গৈ আছে মই দুইটা ৰাস্তাত জানো যাব পাৰিম নোৱাৰিম নহয় কয় নহয় দুখন নাৱত ভৰি দিলে দুখন নাৱত ভৰি দিয়া মানুহজনে ডুবে সেই তেনেকুৱা হয় চ' সেইটোৱে কৈ আছোঁ যে পাঠটো চুজ কৰোঁতে আমি বহুত ৱাইজলি কৰিব লাগে কাৰণ আমি দুটা পাঠত আমি অকলে যাব নোৱাৰোঁ চ' সেইটো কাৰণে আমি উই শুড চুজ এভৰি পাঠ ভেৰি ৱাইজলি চ' এইখিনি আছিলে আমাৰ পয়েমটোৰ কথাত মেইনলি আছিলে ইয়াতে কি যে আমি চুজ কৰোঁতে যিকোনো এটা পাঠ আমি ভেৰি ৱাইজলি চুজ কৰিব লাগিব মই এগেইন এণ্ড এগেইন এইটো বস্তু ৰিপিট কৰি আছোঁ যে আমি চুজ কৰোঁতে ভেৰি ৱাইজলি কৰিব লাগে চ' দ্য মেইন ৰিজন হিয়াৰ ইজ আমি যদি পাঠটো চুজ কৰোঁত কিবা খেলি মেলি কৰোঁ কিবা যদি ভুল কৰোঁ তেতিয়াহ'লে পিছলৈ আমাৰ বহুত হয়তো প্ৰব্লেম হ'ব পাৰে যে আমি পিছত কি কৰিম কি নকৰিম ওপৰত বহুতখিনি ইছ্যুজ আহি যাব পাৰে চ' let's go with the question answers. So question answers at first question to hoise where does the traveler find himself what problem does he face so traveler nijoke kot paise so where does the traveler find himself teo nijoke kot paise the traveler find himself at a point where two roads diverged ইয়াতে আপোনালোকে এড কৰিব পাৰে the traveler find himself at a point or you can write at a point নিলিখি so the traveler find himself at a junction you can write the traveler found himself at the junction not okay at the junction where two roads diverge he is in a problem as he must choose one path and is unable to decide which one to choose so ki asile question to sudise je traveler jone nijok kot paisile find himself what problem does he face teo kuntu ki problem face korisile ketia teo ki problem face korisile ki hol traveler jone nijoke duta pathor starting of junction ot paisile junction of two divergent roads either you can write sorry forget this either you can write this or you can write like
at the junction of two divergent at the junction of two divergent road. The traveler found himself at the junction of two divergent road. So first part answer to first part to ke etu moi first part to he disu e tolor hini hoise first part to kol. So secondly you can go for what problem does he face. Problem to ki face korisile, he faced the problem of choosing one path. So যিকোনো এটা আনসার আপোনালোকে লিখিবলে হলে ফার্স্টত আপোনালোকে ফার্স্ট প্যারাগ্রাফটো লিখি লব. সো সেকেন্ড পার্টটো হলে নট ইন দিস ওয়ে, মই জাস্ট এক্সাম্পলটো দিব কাৰণে আপোনালোকে এনেকে মই লিখি দেখাই দিছো ইয়াতে. এটু ওয়েট নহয়, এটু কৰিলে এটু ৰং হ'ব. সো এখিনি লোকে আপোনালোকে এটা প্যারাগ্রাফত কৰি দিব, এটু নেক্সট হ'ব নেক্সট প্যারাগ্রাফ, এটু হ'ব সেকেন্ড প্যারাগ্রাফ হল. সো এখিনতে হেৰিলে আৰু বহুতে খুদে যে আনসার কেনেকে লিখিম. সো এইগিটা হৈছে মই আনসার লিখাৰ টেকনিকটো মই বুজাই দিছো. নেক্সট হৈছে দা প্ৰবলেম. হোৱাট প্ৰবলেম ডাজ হি ফেচ, হেতু হ'ব হি ফেচ দা প্ৰবলেম of he faced the problem of choosing one path and is unable to decide which one he should choose. So answer লিখিলে আপোনালোকে এনেকুৱাকে লিখিব যাতে গুটেখিনি ভালকে ধৰিব পাৰি. আৰু আনসার লিখোতে the very first point is আমি মার্জিন ডালৰ এডাল আমাৰ মার্জিন থাকে নহয়, মার্জিনৰ আমি ইয়াতে লিখি দিও আনসার 1 লিখি পেলাই আনসার লিখি suppose the poet আমি এনেকে ডট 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 লিখা স্টার্ট কৰি দিও. নো এটো স্টাইলত লিখিলে কপিখনত আমি যেটা লিখো আমি অলপ অ্যাট্ৰাক্টিভ বনাব লাগে. সো অ্যাট্ৰাক্টিভ বনাবৰ কাৰণে আমি সদায় suppose question number 1 or answer আমি লিখিম, instead of writing like this and 1 number answer এনেকে লিখাতছে এনেকে নিলিখি আমি লিখিম answer to question number 1 a b c g থাকে আৰু আমি এনেকুৱাকে লিখিলে আমাক অলপ অ্যাট্ৰাক্টিভ হয় আনসারটো আমি কেনেকে লিখিছো আৰু অ্যাট্ৰাক্টিভ হোৱাৰ লগতে আমি মাৰ্কসটো অলপ বেছিকে পাও. এটো আছিল a small tip of writing an answer. সো এইখিনি আশা কৰো সবৰে ক্লিয়াৰ হৈছে. Please check for one last time. মই এটা স্লাইড টু we will go to the next question. So এবাৰ আপোনালোকে ভালকে চাই লওক আনসারটো কেনেকে কি লিখিছো, এটো মতে লিখিলে আপোনালোকৰ সুবিধা হ'ব. সো আপোনালোকৰ যদি এনেকে কিবা আনসার লিখা কিবা টিপস লাগে বা আনসারস কিবা যদি লাগে যে কোয়েশ্চন আনসারস ম্যাম আমাক কোয়েশ্চন আনসারস দিবচোন বা যিয়ে নালাগক অকল কোয়েশ্চন আনসারস বুলিয়ে কোৱা নাই, কিবা হেল্প লাগিলে ইউ ক্যান কমেন্ট কৰিব পাৰা. কমেন্ট কৰিলে মই তেতিয়া হেতু মতে যিবানখিনি পাৰো মোৰ ফালৰ পৰা মই হেল্প কৰিম. হল. সো এটো আছিল ফার্স্ট আনসার টু where does the traveler find himself, what problem does he face. হেতু হল ফার্স্ট টু হল. ইয়াতে সেকেন্ড কোয়েশ্চন টু হৈছে
discuss these phrase means. So একদম very first paragraph এটা yellow crinkle wood বুলি মই এটা word কৈছিলো হেতু হৈছে এটো এ yellow wood কি হয় yellow wood বস্তুটো yellow wood is a forest with weathering leaves symbolizing aging মানে yellow wood মানে হৈছে এটা বয়সৰ কথা কৈছে যত আমাৰ age to symbolize কৰে লাইক পাতটো কেতিয়া yellow হৈ যায় যেতিয়া পাতটো বহুত দিন হৈ যায় প্ৰথমতে কি হয় অলপ হিউজিয়া টাইপৰ লাইট গ্ৰীন তা লাইট গ্ৰীনৰ পৰা লাহে লাহে যেতিয়া বেছি দিন হৈ যায় ডাৰ্ক গ্ৰীন হৈ যায় ডাৰ্ক গ্ৰীনৰ পৰা কি হয় শুকাই পেলাই yellow হয় yellow পৰা ব্ৰাউন হৈ যায় সো এটো এজৰ কথা কৈছে এজটো কথা কৈছে ইয়াতে নেক্সট হ'ব it was grassy and unwanted wear ইয়াতে আছে it was grassy and unwanted wear এটো মানে কি কৈছে the road was less traveled and inviting এটো attractive নাছিলে মানে suppose কৈছে grassy and unwanted wear less traveled and inviting মানে it was unattractive এটো তুমি কব পাৰা কি unattractive next question to আছে ইয়াতে sorry so yet next question to আছে the passing there walking over the chosen path passing there to মানে walking over the chosen path so yate walking over the chosen path কোনটো ইয়াতে হ'ব second path leaves no step had trodden black মানে leaves untouched by others still fresh how ways leads on to way eto meaning hoise one choice leads to further choices so ekhini moi as a whole answer guti khini di disu apnaloke olop sai lok so in the middle I am waiting for a fraction of time so that apnaloke kiba jodi note down koribole thake apnaloke note down jate kori lobo pare aru jodi kiba problem thaki jate khudi lobo pare bhalke sai pele so hetu karone moi olop rokhi disu jate apnalokor karone olop subida hoy so this is about the second question so now let's move to the third one third stanza to ba third question to amar ase is there any difference between the two roads asile ne nai kokson apnaloke duta roador majot ami jotia pohisilu duta roador majot difference asil ne nai so it's your turn to answer je asile ne nai so yeta dia ase in the stanza 2 and 3 eta mane question to enike dia ase je দুভাগ কৰি পেলা আমি কব লাগিব এটো stanza 1 ত কি কৈছে আৰু stanza 2 ত কি কৈছে stanza 2 আৰু 3 ত কৈছে both paths seem similar after walking a bit so প্ৰথমতে আমি পঢ়িছিলো জাংশনত poet থিয়হি আছে এফালে এটা ৰাস্তা এফালে এটা ৰাস্তা দুটা ৰোডৰ কথা যোনটো কৈছে so এই ৰাস্তা দুটাত কি হৈছে কি আছিল filled with yellow leaves eto ronga dia khidilo aru gote pattu leaves edi bhorti asile falor hol aru eto side ki asile besi leaves eneke bhorti nasile just eneke road to asile aru haje baje olop solop leaves asile aru so poet e kuntu choose korisile eto with the poet goesile eto side e goi pelai ki korise similar dekhisile কিন্তু after a bit অলপ জায়গা যোৱাৰ পাছত কি হৈছে অলপ জায়গা যেতে তেও গুছি গল অলপ জায়গা যোৱাৰ পিছত তেও দেখিছে যে নাই যদিও এটো অলপ ট্ৰডেন আছিলে বেছি লিভস নাছিলে বাট অলপ যোৱাৰ পাছত দুইটা সেমে হয় দুইটা লিভস দুইটা ওয়ে সেমে হয় বুলি
কৈছে দেখিছে In the last two lines, the poet felt one was less traveled. In the last, the poet felt one. So in the last two lines, last দুটা লাইনত কি হল poet গৈ পেলাই ফিল কৰিলে যে এটা অলপ less travel আছিলে and made a difference. যোনটো অলপ difference দেখা গৈছে. So এটো আছিলে number 3. Next হ'ব যে What do the last two lines of the poem mean? Poem last দুটা লাইনত কি mean কৰিছে? The poet reflects on his choice. Realizing life rarely offers second chances, he may regret choosing the first road, but his decision shaped his life. So কি কৈছে? যে দুটা roadৰ মাজত যেতিয়া second road to যেতিয়া poet choose কৰিলে, so second road to worth it নহবও পাৰে just simple language ক'বলৈ গ'লে worth it নহবও পাৰে but at the end of the life তেওঁ গম পাইছিলে কি his decision shaped his life তেওঁ যেনেকে ডিসাইড কৰিব তেওঁ লাইফটো চলিব বুলি তেনেকুৱাকে চলিব যদি আমি কষ্ট কৰি পেলাই ভাল চাকৰি পাব কাৰণে আমি যদি কষ্ট কৰো পিছত পঢ়ি শুনি তেতিয়াহলে আমি ভাল চাকৰি নিশ্চয় পাম আৰু আমি বেছি কষ্ট পিছত আমি সুখৰ জীৱন জীয়াই থাকিব পাৰিম কিন্তু বৰ্তমান সময়ত যদি আমি ভালকে কষ্ট নকৰো তেতিয়াহলে ফিউচাৰত আমাৰ কাৰণে বহুত অসুবিধা হ'ব কাৰণ আমি যদি এতিয়া ভালকে নাপাও আমি ফিউচাৰত কাম কৰিব কাৰণে বা ফিউচাৰত আমি যিকোনো এটা চাকৰি পাব কাৰণে আমাৰ কষ্ট হ'ব এতিয়া পঢ়িলে আমি ফিউচাৰত ভালকে চাকৰি পাব পাম সো হেতুৱে কৈছে his decision shaped his life নিজৰ এটা ডিসিশনে নিজৰ লাইফটো বহুত বেলেগ ধৰণত শেপ কৰে তুমি লাইফটো কেনেকৈ বনাবা তোমাৰ লাইফটো কেনেকুৱা হ'ব কি হ'ব হেতু টোটালি তোমাৰ নিজৰ ওপৰত ডিপেন্ড কৰে আপোনালোকৰ নিজৰ ওপৰত ডিপেন্ড কৰে যে আপোনালোকৰ নিজৰ লাইফটো কেনেকুৱা হ'ব আৰু এই লাইফটো কাৰণে আপুনি কেনেকৈ কষ্ট কৰিব কেনেকৈ পঢ়িব কেনেকুৱাকৈ শেপ দিব লাইফটো হেতু আপোনাৰ ওপৰত কথা আপুনি যদি ভালকে পঢ়ি পেলা ভালকে পঢ়ি পেলা ভালকে মনোযোগ দি কামখিনি যদি কৰি যায় এতিয়াৰ পৰা যদি কষ্ট কৰে তেতিয়াহলে ফিউচাৰ নিশ্চয় এটা ভাল ফল পাব আৰু যদি আপোনালোকে ভালকে যদি নকৰে তেতিয়াহলে you won't get a good result ভাল ফল এটা আপোনালোকে নাপাব সো নেক্সট টু হ'ব সৰি এইখিনি লকে আছিলে আমাৰ হেৰিটো কি কয় আমাৰ সেকেন্ড চ্যাপ্টাৰ road not taken to এইখিনি লকে আছিলে and at last I would like to thank you everyone Thank you all for listening to me. মোৰ লগত ইমানখিনি সময় শুনাৰ কাৰণে মোৰ কথাখিনি বহুত ধন্যবাদ আৰু এই চ্যাপ্টাৰটো এটা বহুত ইম্পৰ্টেন্ট লাইফ লেসন হয় সো আপোনালোকে যদি এই চ্যাপ্টাৰটো ভালকে পঢ়ে তেতিয়াহলে আপোনালোকৰ কাৰণে বহুত সুবিধাজনক হ'ব কাৰণ যিকোনো এটা পাথ চুজ কৰাটো সহজ নহয় সদায় সকলো ক্ষেত্ৰতে আপোনালোকৰ অসুবিধা হ'ব পাৰে যে মই কোনটো পাথ চুজ কৰিম কি কৰিম নানা ধৰণৰ কিবা কি প্ৰবলেম আহে হয়তো একদম সৰুৰ পৰা আমি ক্লাস 6-7 তে হিন্দী আৰু আসামিজৰ মাজত চুজ কৰিব লগাটো নেক্সট আহিল যে আমাৰ ক্লাস 10 পাস কৰিলে সায়েন্স আৰ্টস কমাৰ্স তিনটা ষ্ট্ৰীমৰ মাজত চুজ কৰিব লগাটো তাৰ পাছত আকৌ ষ্ট্ৰীম চুজ কৰাৰ পিছত ইংলিশ আৰু অলটিৰ মাজত চুজ কৰাটো আফটাৰ দ্যাট আপোনালোকে অনাৰ্স কি হট ল'ব অনাৰ্স ল'ব নে কিবা আপোনালোকে কি কয় প্ৰফেশনাল কোৰ্সেস কৰিব কি নকৰিব গুটেখিনি টোটালি আপোনালোকৰ ওপৰত ডিপেন্ড কৰে তো হাউ ইউ উইল শেপ ইয়োৰ লাইফ ইট টোটালি ডিপেন্ডস অন ইউ সো কেতিয়া কেনেকৈ কি কৰিব নকৰিব হেখিনি ডিপেন্ড কৰাৰ লগতে আপোনালোকৰ বহুত ভৱিষ্যতৰ ওপৰত বহুতখিনি ডিপেন্ড কৰে আপোনালোকৰ এটা ডিসিশন আপোনালোকে এটা ভুল এতিয়া লোৱা এটা ভুল ডিসিশনে আপোনালোকৰ ফিউচাৰত বহুতখিনি এফেক্ট কৰিব পাৰে হাৰ্ম কৰিব পাৰে যে এটো মই ভুল ডিসিশন লোৱা কাৰণে এতিয়া মই এইখিনি সাফাৰ কৰি আছো সো যিকোনো এটা ডিসিশন লোৱা আগত যিকোনো এটা স্টেপ লোৱা আগত ভালকে আপোনালোকে ভাবিব কাৰণ সদায় মানুহে সৎপথত থাকি ভাল কাম কৰিব লাগে আৰু বেয়া কাম কিবা এটা কৰা আগত বেয়া ডিসিশন কিবা এটা লোৱা আগত আমি জানি বুজি কোনেও বেয়া ডিসিশন নলও বাট most of the cases peer pressure আমি বহুত ক্ষেত্ৰত কিবা হয়তো বেয়া কাম কৰিবলৈ আমি আগবাঢ়ি যাব পাৰো কিন্তু হেতু সময় নিজৰ মা দেউতা আৰু নিজৰ ভৱিষ্যতৰ কথা চিন্তা কৰিব তেতিয়া নিশ্চয় আপোনালোকে সেই ৰাস্তাটোৰ পৰা ঘূৰি আহিব পাৰিব এতিয়া আমি যোনটো এজত আছো এতিয়া আমাৰ লাগিব পাৰে যে মা দেউতাই কোৱা সকলো কথা মিছা আমি সব জানো আমাৰ এটো বস্তু লাগিব পাৰে এতিয়া কিন্তু
এতিয়া হেতু বস্তু লাগিলেই নহব এখিনি বস্তু পিছত যদি এনেকৈ যদি থাকে পিছত আপোনালোকৰ প্ৰবলেম হ'ব কাৰণ এতিয়াৰ পৰা আপোনালোকে লাহে লাহে ইউটিলাইজ কৰিলেহে টাইমবোৰ পিছলে আপোনালোকৰ সুবিধাজনক হ'বগে ইউটিলাইজ যদি এতিয়াৰ পৰা নকৰে টাইমবোৰ তেতিয়াহলে পিছলে অসুবিধা হ'ব এতিয়া যদি আপোনালোকে অলৰেডি আমাৰ এপ্ৰিল মান্থ গুচি গ'ল মে মান্থৰ মিডল পালেহি এতিয়ালৈকে যদি আপোনালোকে পঢ়াশুনা ষ্টাৰ্ট কৰা নাই তেতিয়ালে ষ্টাৰ্ট কৰক কাৰণ এতিয়ালৈকে আপোনালোকে পঢ়াশুনা ষ্টাৰ্ট নকৰিলে পিছত গৈ আপোনালোকৰ অসুবিধা হ'ব নহয় কাৰণ এতিয়া যদি আপোনালোকে ভালকে নপঢ়ে এক্সামৰ আগত বহুতখিনি প্ৰেছাৰ পৰি যাব যে আমি কি পঢ়িম কি নহম যেহেতু এবাৰ বোৰ্ড ফাইনেলছ নহব পাৰে মেট্ৰিক নহয় বাট 9 ৰ বোৰ্ড ফাইনেল যেহেতু এতিয়াৰ পৰা অলপকে পঢ়িলে আপোনালোকৰ অসুবিধা হ'ব আৰু বোৰ্ড ফাইনেলটো যদি আপোনালোকে মেট্ৰিকৰ নিচিনাকৈ দিয়ে মেট্ৰিকত আপোনালোকৰ কাৰণে বহুত সহজ হৈ পৰিব সো সকলোৱে ভালকে পঢ়ক আৰু ভালে থাকক এটুকে কৈ থ্যাংক ইউ সো মাচ ধন্যবাদ আমাৰ চেনেলটো লাইক কমেন্ট আৰু সাবস্ক্ৰাইব কৰি দিব কিবা যদি ডাউট থাকে ডাউট আছে আপোনালোকৰ কিবা যদি অসুবিধা হৈছে আমাক জনাব আমি আমাৰ ফালৰ পৰা যিমানখিনি পাৰো আমি আপোনালোকক সহায় কৰিম থ্যাংক ইউ সো মাচ এভৰিওয়ান ভালকে পঢ়িব আৰু চেপ্টাৰটো ভালকে পঢ়ি চাব কিবা অসুবিধা হলে কিবা যদি বুজি পোৱা নাই মই আছো মোৰ লগত আপোনালোকক সহায় কৰিবলৈ আৰু অসমীয়াৰ আছে সায়েন্সৰ আছে সোশিয়েলৰ মেথছৰ সকলোৰে শিক্ষক আছে আমি আমাৰ ফালৰ পৰা যিমানখিনি পাৰো সহায় কৰিম যিকোনো প্ৰবলেম থাকিলে আপোনালোকে শেয়াৰ কৰিব পাৰে কিবা কোৱেশ্চন আনসাৰ্স কিবা লাগে গ্ৰামাৰ কিবা দৰকাৰ হৈছে গ্ৰামাৰৰ ক্লাস আমি অতি সোনকালে আৰম্ভ কৰিম মই একদম বেসিক্সৰ পৰা আৰম্ভ কৰিম গ্ৰামাৰ কাৰণ কাৰোবাৰ যদি সৰু ক্লাছত কিবা যদি প্ৰবলেম আছে কিবা যদি মানে বুজি নোপোৱা আছে যাতে আপোনালোকৰ সুবিধা হয় যাতে আপোনালোকে আমাৰ জৰিয়তে আমি যাতে আপোনালোকক সহায় কৰিব পাৰো আমাৰ জৰিয়তে আপোনালোকৰ বহুতখিনি যাতে লাভ হয় বহুতখিনি যাতে আপোনালোকে গেইন কৰে ভাল মাৰ্কস পায় উত্তীৰ্ণ হৈ যাতে সো হেতু কাৰণে আমি আমাৰ ফালৰ পৰা বহুতখিনি চেষ্টা কৰিম আৰু আশা কৰো আপোনালোকৰ ভাল হয় যেন সকলো ভালে থাকক আমাৰ আকৌ এবাৰ কৈছে আমাৰ চেনেলটো লাইক আৰু সাবস্ক্ৰাইব কৰি দিব কিবা প্ৰবলেম থাকিলে আপোনালোকে কমেন্ট সেকশনত জনাব পাৰে থ্যাংক ইউ সো মাচ